বাঘ হাতীৰ সন্তাসৰ পিছত এইবাৰ জন অৰণ্যত বনৰীয়া মহৰ উপদ্ৰৱ। মৰাণৰ বুঢ়ীখোৱাঙত বনৰীয়া মহে প্ৰাণ ল'লে এজন চহা কৃষকৰ। সাধাৰণতে সততে দেখিবলৈ পোৱা যায় যে বাঘ বা বনৰীয়া হাতীৰ আক্ৰমণত নিৰীহ লোকৰ কৰুণ মৃত্যু হোৱাৰ দুৰ্ঘটনা। ৰাজ্যৰ বিভিন্ন প্ৰান্তত হাতী মানুহৰ সংঘাতেই হওক অথবা হিংস্ৰ প্ৰাণী বাঘৰ আক্ৰমণত বিভিন্নজনৰ আঘাতপ্ৰাপ্ত হোৱা মৃত্যু হোৱাৰ খবৰে বিশেষ চৰ্চা লাভ কৰে, যাৰ বাবে জন অৰণ্যত এই কেইবিধ প্ৰাণীৰ অৱস্থিতি ধৰা পৰিলেই আতংকিত তথা শংকিত হৈ পৰে সাধাৰণ জনতা। কিন্তু এইবাৰ ডিব্ৰুগড়ত ঘটিল অন্য এক দুৰ্ঘটনা। বনৰীয়া মহৰ আক্ৰমণত কেইবাগৰাকীও লোক আঘাতপ্ৰাপ্ত হোৱাৰ লগতে মৃত্যু পৰ্যন্ত হ'ল, যাৰ বাবে এতিয়া মৰাণৰ সমীপৰ বুঢ়ীখোৱাঙত এক আতংকময় পৰিস্থিতিৰ সৃষ্টি হৈছে। ২ নম্বৰ বুঢ়ীখোৱাং গাঁৱৰ দেৱেশ্বৰ চেলেং নামৰ চহা কৃষকজনৰ প্ৰাণ ল'লে বনৰীয়া মহে। নিজৰ পথাৰত কৃষি কাৰ্য সমাপন কৰি ঘৰলৈ আহি থকা অৱস্থাত এটা বনৰীয়া মহে আক্ৰমণ কৰে দেৱেশ্বৰ চেলেঙক। নিজৰ প্ৰাণ ৰক্ষাৰ বাবে অশেষ চেষ্টা কৰিও বিফল হোৱা দেৱেশ্বৰক খন্তেকতে শিঙেৰে খুচি গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত কৰে। আনহাতে সেই সময়ত পথাৰত কাম কৰি থকা লখেন শইকীয়া নামৰ এজন লোককো আক্ৰমণ কৰে এই বনৰীয়া মহটোৱে। গুৰুতৰভাৱে আহত দুয়োজনকে প্ৰথমে মৰাণ তিলৈ সামূহিক স্বাস্থ্য কেন্দ্ৰত ভৰ্তি কৰাৰ পাছত উন্নত চিকিৎসাৰ বাবে ডিব্ৰুগড় অসম চিকিৎসা মহাবিদ্যালয়লৈ প্ৰেৰণ কৰে। কিন্তু চিকিৎসাধীন অৱস্থাত দুৰ্ভাগ্যজনকভাৱে দেৱেশ্বৰ চেলেঙৰ মৃত্যু হয়। এই ঘটনাৰ পিছতে এক কৰুণ হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে দেৱেশ্বৰ চেলেঙৰ পৰিয়ালটোত। এইফালে বনৰীয়া মহৰ আতংকত আতংকিত হৈ শংকিত হৈ পৰিছে বুঢ়ীখোৱাং অঞ্চলৰ ৰাইজ। আমাৰ এই লক্ষণ শইকীয়া মই ভায়েক হৈছোঁ, 2 নং বুঢ়ীখোৱাং আৰু 3 নং বুঢ়ীখোৱাঙৰ। ইহঁতে মানে পথাৰলৈ যাওঁতে বনৰীয়া মহে হেৰি কৰিলে। মোৰ দাদা এতিয়া বহুত মানে অকণমান দুখ পাইছে, অকণমান মানে ভালকৈ আৰু কামিহা হাঁহপাৰ ওচৰত। কিন্তু আৰুজন আছিলে, যিজন লগত আছিলে তেওঁ অৱশ্যে বৰ্তমান এই পৃথিৱীত নাই, তেওঁ স্বৰ্গযাত্ৰা হ'ল। আমাৰ এইটো ইয়াত খেতি পথাৰ মানে এতিয়া চবফালে জংঘলে হৈ আছে। পথাৰত হেৰি ৰোৱা খাবলৈ আহিছে বনৰীয়া মহ কেইজনে, আহি কিনে সিহঁতে মানে মানুহ দেখিলেই অকণমান হেৰি কৰে আৰু খেদি আহে, মানে তেনেকুৱা হৈছে। ফৰেষ্ট এতিয়ালৈকে দেখা নাই। কৃষি প্ৰধান অঞ্চলটোৰ ৰাইজে দৈনিক কৰ্ম সম্পাদন কৰিবলৈ যাবলৈও চিন্তিত হৈ পৰিছে এতিয়া, যিহেতু এতিয়া খেতিৰ বতৰ। গতিকে কৃষকসকল পথাৰলৈ যাবলৈ অসুবিধাৰ সন্মুখীন হৈছে। ৰাজ্যৰ অভিযোগ অনুসৰি বিগত প্ৰায় এটা মাহে অঞ্চলটোত থিতাপি লোৱা 2টা বনৰীয়া মহে গাঁৱৰ কৃষকৰ কঠীয়া পথাৰৰ ৰোৱা খাই তহিলং কৰিছে। কিন্তু বৰ্তমানলৈকে বন বিভাগৰ কোনো লোক উপস্থিত হোৱা নাই অঞ্চলটোত। ৰাইজে শীঘ্ৰে বনৰীয়া মহটোক খেদিবলৈ জিলা প্ৰশাসন আৰু বন বিভাগক আহ্বান জনাইছে। মানে এতিয়া আমাক মহকেইটা আমাৰ প্ৰশাসনে খেদাৰ ব্যৱস্থা কৰিব লাগে। আমাৰ মানে বাৰীলৈ যাব নোৱাৰা অৱস্থা হৈছে, মানুহ ওলাব নোৱাৰা অৱস্থা হৈছে। তাৰপিছত খেতি বাতি সকলো খাই নষ্ট কৰি দিছে, কঠীয়া শেষ কৰি দিছে। তেনেকৈ এতিয়া মানুহ মানে ঘৰৰ পৰা ওলাব নোৱাৰা হৈছে, ৰাতি সোমাই থাকে আৰু দিনত মানে পূৰা অত্যাচাৰ কৰে মহে। আমি প্ৰশাসনক এইটোৱে জনাওঁ যে অতি শীঘ্ৰে আমাৰ ইয়াৰ পৰা মহকেইটাক খেদাৰ ব্যৱস্থা কৰিব লাগে।